রতন টাটার মহাপ্রয়াণ আমার বাবে এটা বহুত ডাঙর ক্ষতি। তেখেত এগৰাকী অসম বন্ধু আছিলে, বহু দিনৰ পৰা অসমৰ লগত তেখেতৰ নিবিড় সম্পৰ্ক আছিলে। অসমত ছেমিকণ্ডাক্টৰ উদ্যোগ স্থাপন কৰাৰ পৰা, আমাৰ লগত একেলগে কেন্সাৰ হস্পিটেলসমূহ স্থাপন কৰাৰ পৰা, আৰু বহুকেইটা অনুষ্ঠান, টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্স, ইণ্ডিয়ান ইনষ্টিটিউট অফ ইনফৰ্মেশ্যন টেকন'লজি, আমাৰ তাজ হোটেল, অসমৰ বিকাশৰ লগত তেখেত অতি নিবিড়ভাৱে জড়িত হৈ আছিল। মই 2010 চনৰ পৰা তেখেতক অতি ওচৰৰ পৰা পাইছিলোঁ। প্ৰতিটো কথা বতৰাতে, প্ৰতিটো সাক্ষাতে তেওঁ অসমবাসীৰ মনৰ কথা বুজ লৈছিল, অসমৰ কাৰণে কিবা কৰাৰ আগ্ৰহ প্ৰকাশ কৰিছিল, আৰু সময় সুবিধা পালে অসম ভ্ৰমণ কৰিবলৈ তেখেতে আহিছিলে। মই অসমবাসী ৰাইজৰ হৈ বিদেহী আত্মাৰ সদগতি কামনা কৰিছোঁ, আৰু কৃতজ্ঞ অসমীয়া জাতিয়ে ৰতন টাটা ডাঙৰীয়াক সদায় মনত ৰাখিব। মই পুনৰ এবাৰ তেখেতৰ অসমৰ কাৰণে কৰি যোৱা কাম কাজসমূহক কৃতজ্ঞতাৰে সোঁৱৰণ কৰিছোঁ। তেখেতে আমাৰ অসম বৈভৱ বঁটাও আমি দিছিলোঁ, আৰু তেখেত অসমৰ লগত একেবাৰে নিবিড়ভাৱে জড়িত হৈ আছিল।